My God, happy birthday, guys! Wow, your birthday, ni? Oh, happy birthday! Happy birthday! Thank you, pa. No. Tumhara aaj kiman bacha hoye the? Enaka rakhai je 2 years dekhai je. 2 years. Oh, 2 years hoise aaj na. Aaj hopun ki dekhila rati? Pahoi dekhila. Pahoi. Pagal. Aaj kali loye koy ki beta hole? Aloy. Etu kasu? Mon nai o. Hedu kobo. Mon nai o. Kele ko hedu? Mon na thakile kene ka hobo? Kali gaheri baike ki korise kajol loi bhoit phut dise ei kai kinaro kano kinar phut dise hebu koise pat koise na good morning bidya good morning thank you bidya paghot kam lagai asu mane ho gol pa bunaislu rati pa sotate pati dilu Eating a who is late out, he said. Get up was our legal. Honey, it was our legal. No, come, look, we cry for here. I was a tedia. Jar, oh, long, sighty goody, I'm not looking sighty go, good, yeah. Sighty goody, good, yeah. I didn't know, twinkle, twinkle, little star to get ya. Kukure who booky boy in a pama, horror hog a sort of says it. Emutus handle of booky boy. I'm beyond mom, Kukur, Mekurile, money, more of the Kabakan Mekuria says it is I. Aji lois on modin, as it didn't lap and look Kulukis Wagatam Jonalu. Moratipote Pyrok Bonaisilu, Ea Mae Gukai got Agbohaule, he say, our logote loe. কিনু কৰিছে আইটাকে তাকে সাবলে আহিছে এফালে সব ধাৰিখনত মানু বহা দেখে যে এখন টানি হি বহিছে I'm going to go to the house. দুখিনি বনাইছো এখিনি স্কুললে লৈ যাম তাৰ পাছতে এই ম পায়কটো আজি চেনিও দিলু এই গুৰৰ পাউডাৰো দিলু দুটা দি মিক্স কৰি বনাইছো
এতিয়া এয়া কাচকলখিনি বইল কৰি লওঁ। বাকী স্কুললৈ নিবলগীয়া বস্তুবোৰ চব ইয়াতে হেৰি কৰি থৈছোঁ, চাহৰ কাৰণে বস্তু এইবিলাক আৰু আছে, দেখাম আপোনালোকক। এইফালে ব্ৰেকফাষ্টত লাগিলোঁ, এইফালে বনাই আছোঁ বৰা চাউল বনালোঁ আজি, বৰা চাউলে খাবে চবে। এয়া বৰা চাউলৰ লগত খাবলৈ আলু ভাজি, এইফালে মালে মাছ ফ্ৰাই কৰিলোঁ, এয়া আণ্ডাও বনালোঁ, তাৰপাছতে এইফালে বনাই আনিছোঁ এইখিনি কাচকলখিনি বইল হ'বলৈ দিছোঁ কোফটা কাৰীৰ কাৰণে। কুকাৰটো মস্ত ডাঙৰ দেখিছেনে, পুৰণা কুকাৰ, নহ'লে আঠা লাগে যে কাচকলৰ, সেইকাৰণে পুৰণা কুকাৰ তাতে বইল হ'বলৈ দিছোঁ। আৰু এইখিনি আছে, এইখিনি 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 বইল কৰিব লাগিব আৰু নালাগে আৰু। এতিয়া যাম অংগনবাড়ীলৈ, সেইকাৰণে ভাবিলোঁ তাৰ আগতে চিকেনখিনি মেৰিনেট কৰি থৈ যাওঁ। চিকেন মেৰিনেট কৰিবলৈ মই এয়া দৈ লৈছোঁ, দৈ আৰু জিৰা, ধনিয়া, কাশ্মীৰী ৰেড চিলি, নিমখ, হালধি গোটেইখিনি একেলগে দি পেলাই এনেকৈ সানি থৈ দিম। আৰু দৈ দিছিলোঁ মই, এইটো পূৰবী দৈ যিটো পায় সেইটো দিছিলোঁ, বাকী মচলাখিনি এইখিনি। আৰু সেয়াই আৰু, এতিয়া অংগনবাড়ীলৈ যাম যে তাৰ আগতে বোলো আধাখিনি কাম আগবঢ়াই থৈ গৈছোঁ, কাচকলো বইল কৰি থৈ গৈছোঁ, এইখিনি চিকেন মানে সানা হৈ গ'ল আৰু এইখিনি সানি আছোঁ এতিয়া। ঠিক আছে, গৈ থাকোঁ বোলক। ৰুমালখন ধুবলৈ বৰ ধুনীয়া জেগা পাইছে আকৌ দেই, অঁ মিলি গৈছে। দেউতাকে গাড়ী ঘূৰালে মেলিলে লয় এক দূৰৰ পৰা, হ'ব হ'ব হ'ব, আগলৈ আগলৈ, পাছলৈ পাছলৈ, সেইবোৰ কৈ থাকে জানেনে। এনেকৈ ওলালোঁ, মই এই কাপোৰযোৰকে পিন্ধিছোঁ, এইযোৰ মই আগতে দেখাইছোঁ ভিডিঅ'ত। ঠিক আছে, গৈ থাকোঁ বলক। আমি পালোহি আৰু এইফালে চাওক, আমি সোমোৱাৰ হেনো 10 মিনিটৰ আগতে কাৰেণ্টটো গৈছে, অৱস্থা বেয়া হৈছে আজি, বহুত গৰম জানেনে, খং দিছে নি, গল গল আৰু এজনী আছিলে ন আজি এই সময়ছোৱা কিন্তু বৰ ভাল লাগিছে জানেনে, কিন্তু অকণমান ইলেক্ট্ৰিচিটিয়ে বাৰু দিগদাৰ কৰিলে, উপায় নাই আৰু। কিন্তু এই কেন্দ্ৰটোত থকা শিক্ষয়িত্ৰী কেইগৰাকীক লগ পাই খুব ভাল লাগিলে, তেওঁলোক ইমান সহজ সৰল চবৰ লগতে মিলি গৈছে। আৰু সেয়াই আৰু, খালি গৰমটোহে এতিয়া উপায় নাই, এই পোৱালিকেইটা দেখিছেনে বিচি আছে এগৰাকীয়ে, বেয়াও লাগে গৰমত, আচলতে সিহঁতি বৰ কষ্ট পায় যে। কিন্তু গোটেইখিনি কাম এতিয়ালৈকে চব ভালকৈ গ'ল বাৰু দেই। এইফালে তেওঁলোকে চাহ বনাইছে আৰু এয়া এইবিলাক পায়স ভাগ কৰিছে, আমি যিহেতু নাখাওঁ দিবলৈহে আহিছিলোঁ। আৰু সেইদিনা এওঁলোকক মই হিচাপ ল'বলৈ আহিছিলোঁ যে কিমান ল'ৰা ছোৱালী আছে, সেইদিনাখনে তেওঁলোকে লয় কাৰণে গিফ্ট কিনি থৈছিলে জানেনে। তাকে নিদিয়া হ'লেও হয়, কিন্তু দিয়াৰ কাৰণে ভালো লাগিছে বাৰু, বহুত বহুত ধন্যবাদ আপোনালোকৰ এনেকুৱা মৰমবোৰ দি থাকিব সদায় দেই। আমি অংগনবাড়ীৰ পৰা গুচি আহিলোঁ, আহি পাই এয়া মই বনোৱাত লাগি গৈছোঁ, নহ'লে দেৰি হৈ যাব নহয়, বহুতকেইটা আইটেম আছে। আৰু বাৰ্থডে ৰাতিৰ সময়ছোৱা আপোনালোকক নেক্সট ভিডিঅ'ত দেখাম দেই, আজিলৈ আহিলোঁ, বাই।